মই প্ৰথম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, যাৰ নেতৃত্বত এইবাৰ আমি অসমখন অহা 5টা বছৰ আগুৱাই যাম, মই তেখেতক শুভেচ্ছাও জনাইছোঁ, ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যে তেখেতৰ লগতে আজি মন্ত্ৰীসভাৰ এজন সদস্য হিচাপে মোকো শপথ গ্ৰহণ কৰোৱাইছে। দেশখনৰ কাৰণে সন্মুখত বহুকেইটা প্ৰত্যাহ্বান আছে আৰু আমি তেখেতৰ সবল নেতৃত্বত আমি এইখিনি খুব অতিক্ৰম কৰিবলৈ সক্ষম হ'ম বুলি আমাৰ দৃঢ় বিশ্বাস আছে। নিশ্চিতভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিচিনাই এজন ডাইনামিক লিডাৰৰ নেতৃত্বত অহা 5টা বছৰৰ কাৰণে চৰকাৰ গঠন হৈছে আৰু তেখেতৰ নেতৃত্বত তেখেতৰ সহযোগী হিচাপে এই মন্ত্ৰীসভাৰ এজন সদস্য হিচাপে কাম কৰিবলৈ পোৱাটো মোৰ কাৰণে এটা সৌভাগ্যৰ কথা। দেশখনত বৰ্তমান সময়ত বহুকেইটা প্ৰত্যাহ্বান আছে আৰু সেই প্ৰত্যাহ্বানখিনি আমি অতিক্ৰম কৰিবলৈ সক্ষম হ'ম বুলি পেলাই আমাৰ দৃঢ় বিশ্বাস আছে। তেখেতক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ যে মোক এজন সতীৰ্থ মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰাৰ কাৰণে। কেনেকুৱা পৰিকল্পনা আপুনি আগবাঢ়িছে? নিশ্চিতভাৱে প্ৰথম তেখেতে দপ্তৰসমূহ বিতৰণ কৰক, প্ৰথম কেবিনেটখন হওক, তাৰ পাছত আমি খুব আমি ৰখি নাথাকোঁ, এতিয়া দায়িত্ব পোৱাৰ পিছ মুহূৰ্তৰ পৰাই আমি আমাৰ কাম আৰম্ভ। তেনেকুৱা অভিযোগ মোৰ ক্ষেত্ৰত, মই বিধায়ক হিচাপে 4টা বছৰ কাৰ্যনিৰ্বাহ কৰিছোঁ, তেনেকুৱা অভিযোগ মোৰ ক্ষেত্ৰত নাই, গতিকে ভৱিষ্যতেও নাথাকে। বিধায়ক হিচাপেও নাছিলে, মন্ত্ৰী হিচাপেও মোৰ ক্ষেত্ৰত সেই অভিযোগ নাথাকে। সাধাৰণ ৰাইজৰ বাবে তেওঁলোকে যেতিয়া যি সময়ত পায় মোক লগ পাব, আৰু আজিকালি ডিজিটেল যুগ, গতিকে মোবাইল ফোনটো আছে। মই সকলোকে অনুৰোধ জনাওঁ যে ফোনটো কৰাতকৈ মেছেজ কৰিবলৈ মানুহবিলাকে শিকিব লাগে আৰু মই খুব ৰেছপনচিভ, মোলৈ মেছেজ কৰিলে 12 ঘণ্টাৰ ভিতৰত তাৰ প্ৰত্যুত্তৰ সকলোৱে পাব। কি ক'লে? মই নিবিচাৰোঁ আৰু সেইটো তেখেতে মুখ্যমন্ত্ৰীয়ে কৈছে, 100% শুদ্ধ কথাটো তেওঁ কৈছে আৰু মোৰ ক্ষেত্ৰতো মই সকলোকে আশ্বস্ত কৰিব মই বিচাৰোঁ যে মোকো ৰাতি 12 বজাত 1 বজাত মানুহে পাব যেতিয়াই প্ৰয়োজন হয়, কিন্তু অবাবতটো আমনি কৰিলে হয়তো নাপাব। মই প্ৰথম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, যাৰ নেতৃত্বত এইবাৰ আমি অসমখন অহা 5টা বছৰ আগুৱাই যাম, মই তেখেতক শুভেচ্ছাও জনাইছোঁ, ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যে তেখেতৰ লগতে আজি মন্ত্ৰীসভাৰ এজন সদস্য হিচাপে মোকো শপত গ্ৰহণ কৰোৱাইছে। দেশখনৰ কাৰণে সন্মুখত বহুকেইটা প্ৰত্যাহ্বান আছে আৰু আমি তেখেতৰ সবল নেতৃত্বত আমি এইখিনি খুব অতিক্ৰম কৰিবলৈ সক্ষম হ'ম বুলি আমাৰ দৃঢ় বিশ্বাস আছে। নিশ্চিতভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিচিনাই এজন ডাইনামিক লিডাৰৰ নেতৃত্বত অহা 5টা বছৰৰ কাৰণে চৰকাৰ গঠন হৈছে আৰু তেখেতৰ নেতৃত্বত তেখেতৰ সহযোগী হিচাপে এই মন্ত্ৰীসভাৰ এজন সদস্য হিচাপে কাম কৰিবলৈ পোৱাটো মোৰ কাৰণে এটা সৌভাগ্যৰ কথা। দেশখনত বৰ্তমান সময়ত বহুকেইটা প্ৰত্যাহ্বান আছে আৰু সেই প্ৰত্যাহ্বানখিনি আমি অতিক্ৰম কৰিবলৈ সক্ষম হ'ম বুলি পেলাই আমাৰ দৃঢ় বিশ্বাস আছে। তেখেতক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ যে মোক এজন সতীৰ্থ মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰাৰ কাৰণে। কেনেকুৱা পৰিকল্পনা আপুনি আগবাঢ়িছে? নিশ্চিতভাৱে প্ৰথম তেখেতে দপ্তৰসমূহ বিতৰণ কৰক, প্ৰথম কেবিনেটখন হওক, তাৰ পাছত আমি খুব আমি ৰখি নাথাকোঁ, এতিয়া দায়িত্ব পোৱাৰ পিছ মুহূৰ্তৰ পৰাই আমি আমাৰ কাম আৰম্ভ। তেনেকুৱা অভিযোগ মোৰ ক্ষেত্ৰত, মই বিধায়ক হিচাপে 4টা বছৰ কাৰ্যনিৰ্বাহ কৰিছোঁ, তেনেকুৱা অভিযোগ মোৰ ক্ষেত্ৰত নাই, গতিকে ভৱিষ্যতেও নাথাকে। বিধায়ক হিচাপেও নাছিলে, মন্ত্ৰী হিচাপেও মোৰ ক্ষেত্ৰত সেই অভিযোগ নাথাকে। সাধাৰণ ৰাইজৰ বাবে তেওঁলোকে যেতিয়া যি সময়ত পায় মোক লগ পাব, আৰু আজিকালি ডিজিটেল যুগ, গতিকে মোবাইল ফোনটো আছে। মই সকলোকে অনুৰোধ জনাওঁ যে ফোনটো কৰাতকৈ মেছেজ কৰিবলৈ মানুহবিলাকে শিকিব লাগে আৰু মই খুব ৰেছপনচিভ, মোলৈ মেছেজ কৰিলে 12 ঘণ্টাৰ ভিতৰত তাৰ প্ৰত্যুত্তৰ সকলোৱে পাব। কি ক'লে? মই নিবিচাৰোঁ আৰু সেইটো তেখেতে মুখ্যমন্ত্ৰীয়ে কৈছে, 100% শুদ্ধ কথাটো তেওঁ কৈছে আৰু মোৰ ক্ষেত্ৰতো মই সকলোকে আশ্বস্ত কৰিব মই বিচাৰোঁ যে মোকো ৰাতি 12 বজাত 1 বজাত মানুহে পাব যেতিয়াই প্ৰয়োজন হয়, কিন্তু অবাবতটো আমনি কৰিলে হয়তো নাপাব। We'll be right back.